হেল্ল' বন্ধুসকল, আজি মই প্ৰথমবাৰ ইউটিউবত ভিডিঅ' বনাব লৈছোঁ, কিবা ভুল হ'লে ক্ষমা কৰিব। আজি আমি ভিডিঅ'টো বনাম Yamaha Ray কমপ্লিট ইঞ্জিন ৰিপেয়াৰিঙৰ ওপৰত। দেখুওৱা হ'ব কিদৰে Yamaha Ray সম্পূৰ্ণ ইঞ্জিন খুলি পুনৰ ফিটিং কৰা হ'ব। ফিটিং কৰিব হৈছে এইটো কেৰেং চাফ। কেৰেং চাফটো আমি ইয়াত লগাই দিম। পুছ কৰি দিম। পুছ কৰি থওঁ। চিলিকন গাম লগাইছোঁ, যিটো আপোনাৰ গাস্কেটৰ কাম কৰিব। যিহেতু ইয়াত গাস্কেট নাথাকে, গতিকে ইয়াত গাস্কেটৰ কামৰ কাৰণে আমি এইটো চিলিকন লগাইছোঁ। মেগনেট সাইড কেচিঙতো লগাই আছোঁ, যিহেতু এইটো দুইটা সাইডে লগাব লাগে, নহ'লে আপোনাৰ অইল লিকেজৰ সম্ভাৱনা থাকে। এইটো লগোৱাৰ পাছত 10 মিনিট শুকাব দিব লাগে, শুকোৱাৰ পাছত লগাব লাগে। ৰ'ব বহুত বেছি কৰি লওঁ। এয়া অইল পাম্প ফিটিং কৰি আছোঁ এতিয়া। অইল পাম্পৰ যোগেদি আপোনাৰ ওপৰৰ ব্লকলৈ মোবিল ছাপ্লাই হয়। অইল পাম্প ছাইডৰ যিটো প্লেট, য'ত আপোনাৰ কইল বডি ফিটিং হ'ব, কইল বডি লগাই আছোঁ। লগাই দিছোঁ আমি ইয়াত। তাৰপিছত এয়া মেগনেট ফিটিং হৈ গ'ল, দিলোঁ। আমি এতিয়া টাইমিং চেন লগাম। ব্লকৰ গাস্কেট আমি এতিয়া গাস্কেট লগাই আছোঁ। ফিটিং কৰিম পিষ্টন। আমি এতিয়া ব্লক লগাব লৈছোঁ। ব্লক ব্লক আপোনাৰ পিষ্টন ব্লকৰ মাজত সোমাই গ'ল, দেখি আছে আপোনালোকে। প্ৰেছ হয়, টাইমিং গাইড লগাইছোঁ। তাৰপিছত এয়া হৈছে আৰু এটা টাইমিং গাইড, যিটো ইয়াত নট লগাই দিছোঁ এলেংকিৰ পৰা। আমাৰ হেড গাস্কেট বুলি কয়। তাৰপিছত আমি লগাম এতিয়া আপোনাৰ, এইটো হৈছে
সিলিন্ডার হেড এটা ব্লকৰ ওপৰত খাব এটা হেড ইয়াত কম্প্ৰেছ হ'ব এটা ভেলভ ইয়াত কম্প্ৰেছ হ'ব এটা স্পাৰ্ক প্লাগ ইয়াত ফায়াৰিঙৰ পাছত ইয়াত হেৰি কম্প্ৰেছ হোৱাৰ পাছত ফায়াৰিং হ'ব আমি হেডৰ নটবিলাক লগাই আছোঁ হেডৰ নট নটকেইটা টাইট দিওঁতে চুকীয়াকৈ দিব লাগে সমানকৈ দিব লাগে এইটো হৈছে টাইমিং পিনিয়ন আমি এইটো এতিয়া টাইমিং চেনত ফিট কৰি ইঞ্জিন আৰু কেম আৰু কেৰেঙৰ মাজত কানেকশ্যন লগাই এয়া টাইমিঙৰ পিনিয়নৰ নট আমি ইয়াত লগাই দিছোঁ এইটো আমি এইটো ট্ৰেফিক বুলি কয় ট্ৰেফিক আমি মিলাম এতিয়া এইটো লুজ থাকিলে কেটে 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 বুলি এটা শব্দ ওলায় যিটো শুনিবলৈ বেয়া গতিকে আমি এইটো মিলাম এই দেখিছে আমি মিলাই আছোঁ এইটো টাইমিং চেন টেনশ্যনাৰ বুলি কয় এইটো আমি এতিয়া ইয়াত লগাই দিম যিটোৱে টাইমিং চেনডালক ঠেলি ৰাখি ওপৰৰ পৰা প্ৰেছাৰ দি ইয়াত লগাই দিলোঁ আমি এয়া দেখিছে হেড কভাৰ এতিয়া আমি হেড কভাৰটো লগাই দিম ওৱানৰ ফিটিং কৰি আছোঁ আমি যিটো চেল্ফৰ ওৱানৰ বুলি কয় চেল্ফৰ ওৱানৰ ফিটিং কৰিব পিনিয়ন ওৱানৰ লগত যিটোৱে চেল্ফ মটৰটো কানেকশ্যন কৰে ওৱানৰ কভাৰ আমি লগাই দিছোঁ নট লগাই আছোঁ ভাই তই লাইটটো ঘটিতে দেখুৱাই আছ এই আমি নট হেৰি কভাৰৰ নটবিলাক টাইট দি দিছোঁ এতিয়া আমি ফেন বেল লগাম দেখি আছে সম্পূৰ্ণ টাইট দি দিছোঁ কিকৰ মেইন কেচিংটো আমি লগাব গৈ আছোঁ যিটো সামৰণি আমাৰ লগাই দিলে আমি দেখিছে ঠিক হৈ গ'ল তাক লগাই দিম
এইটো আমাৰ ইঞ্জিন বৰ্তমান ষ্টাৰ্টৰ বাবে তৈয়াৰ হৈ গ'ল এতিয়া ইয়াক ষ্টাৰ্ট কৰিব পাৰোঁ বাইকত উঠাই তেতিয়াহ'লে বন্ধুসকল আপোনালোকে যদি আমাৰ ভিডিঅ'টো চাই ভাল পায় তেন্তে লাইক আৰু শ্বেয়াৰ কৰিব নাপাহৰিব আগলৈ এনে ভিডিঅ' পাই থাকিবৰ বাবে প্লিজ ছাবস্ক্ৰাইব কৰি দিব